आम पापड़। দেখিলে নহয় আজি কেবা দিনৰ পৰাও তামনি ইছুৱে কৈ আছে আপোনাৰ আম পাপৰ খাম খামকে। তো এই বস্তুটোতো মই কাহানিও বনায়ো পোৱা নাই, খায়ো পোৱা নাই চাগে। মই এইটো আম পাপৰ নে কি বুলি কয় ইউটিউব ভিডিঅ'ত দেখিলে, আৰু তাতে ইয়াৰ এতিয়া পেটৰ অসুখ ভাল হ'ল, জ্বৰ ভাল হ'ল, মানে কিবা কিবি খাওঁ খাওঁ লাগি আছে তাৰ মুখখনত মানে। তো সেয়া গোটেইখিনি নিজেই কৰিছে, আম কাটিছে। এয়া এতিয়া অকণমান চেনি মিক্স কৰি পিনি আমৰ পেষ্টটো তাৰমানে এইধৰণে ভাজিব লাগিব। আমখিনি কাটি মিক্সিত মাৰি ল'লে এতিয়া পেষ্টটো চেনি দি পিনি এইধৰণে তাৰমানে সিজাই লৈছে। তাৰপাছত এতিয়া আমি এইখিনি তাৰমানে এখন কাঁহীত অকণমান ঘি লগাই পিনি ওপৰত গোটেইখিনি মেলি দিব লাগিব, মানে পাপৰৰ নিচিনাকৈ একদম মিহিকৈ মেলি দিব লাগিব আৰু দুদিনমান ৰাখিব লাগে। নহ'লে ধৰক ৰ'দত দি দিলে চাগে একেবাৰতে শুকাই যাব, কিন্তু এতিয়া গোটেই বতৰ ডাৱৰীয়া নহয়, তো আমি এইধৰণে ঢাকি পিনি দুদিন থৈ দিলোঁ। সি আকৌ হেতাখনৰ পৰা খাইছে। এয়া দুদিনৰ পাছত এয়া আম পাপৰ হ'ল যেনিবা, এতিয়া পিছে খাই পিনিহে গম পোৱা যাব কেনেকুৱা হৈছে। মইতোতো মিঠা খাব নোৱাৰোঁ, দাঁত বেয়া হৈ আছে। ইহঁত কেইটাকে এতিয়া টেষ্ট কৰিবলৈ দিয়া হ'ব, দেউতাকেও নেখায়, ইহঁতেও টেষ্ট কৰিব এতিয়া। হানিয়েতো ৰিভিউটো বেয়া দিলে, তুমি কেনেকুৱা পাইছিলা খাই? এনেকে খাইছিলা, গোটেইটো লৈ খাই ন, ফালি চিলি খাইছা? গোটেইটো খাবলৈ ভয় লাগিছে, আগতে নোখোৱা বস্তু যে, তথাপি তুমি কেনেকুৱা ভাল পাইছা? অঁ আহিছে ভাল বুলি শুনি পিনি মিঠা আৰু। আচলতে টেষ্টটো মানে নতুন হৈছে যে, তহঁতৰ তোমালোকৰ মুখখনে তাৰমানে একচেপ্ট কৰিব পৰা নাই ন, ইউটিউবৰ ভিডিঅ' ৰেচিপি খালা তেন্তে ঠিকেই। নট চ' হেপ্পী উইথ দ্য মানে আউটপুট আম পাপৰ। ইহঁতে মিঠা বস্তু খুব এটা ভাল নাপায় সেইকাৰণে।